পয়সা উলিয়াওক না পয়সা তো উলিয়া না ২৫০০ টাকা হে আছে স্যার ২৫০০ মান কইরো স্যার হ্যাঁ ২৫০০ টাকা মুলয় শুন একোই না থাকিব এয়া কোনো নাটক বা সিনেমার সংলাপ নহয় এয়া ধেমাজি জিলা পরিবহন বিষয়ার কার্যালয়ত কুটকুসর মুকলি বেহা পয়সা তো উলিয়া না কেমেৰাত বন্দী হৈছে উৎকোচ লোৱাৰ দৃশ্য ধেমাজি জিলা পৰিবহণ বিষয়া কাৰ্যালয়ৰ কৰ্মচাৰী আৰু উৎকোচ দেউতাৰ মাজত নিলৰ্জ্য কথোপকথন দিয়া এজন ধেমাজি জিলা পৰিবহণ বিষয়া কাৰ্যালয়ৰ কৰ্মচাৰী ললিত বৰুৱা ড্ৰাইভিং লাইচেন্সৰ নামত এল্ক ফ্লেগে ৩০০০ পৰা ৩৫০০ টকা ২৫০০ টকা উৎকোচ দিয়াৰ বাবে এওঁৰ অভিমান শুনক কেমেৰাত বন্দী হোৱা এই দৃশ্য এতিয়া সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে যি সময়ত ৰাজ্য চৰকাৰে পৰিবহণ বিভাগটোক দুৰ্নীতিমুক্ত কৰিবলৈ কঠোৰ ব্যৱস্থা হাতত লৈছে যি সময়ত ৰাজ্য চৰকাৰে দ্বিতীয় অফিচসমূহৰ পৰা দালাল খটা অভিযান অব্যাহত ৰাখিছে সেই সময়তে ধেমাজি জিলা পৰিবহণ বিভাগত তলৰ পৰা ওপৰৰ পৰ্যায়ৰ বিষয়া কৰ্মচাৰীয়ে কৰি গৈছে এইদৰে দুৰ্নীতি তাৰ প্ৰমাণ এই ভিডিঅটো মুখ্যমন্ত্ৰীৰ কঠোৰ সকীয় নিবোৰ কেৰেপ নকৰে ধেমাজি জিলা পৰিবহণ বিষয়া কাৰ্যালয়ত সেই কথাই প্ৰমাণ কৰিলে এই ভিডিঅটোৱে কিন্তু আশ্চৰ্যজনকভাৱে এই ভিডিঅ' সমগ্ৰ ৰাজ্যত ভাইৰেল হৈ পৰাৰ পাছতো ধেমাজি জিলা প্ৰশাসন এতিয়াও নিৰ্লিপ্ত এতিয়াও নীৰৱ ভূমিকাত আছে ধেমাজি জিলা প্ৰশাসন ধেমাজি জিলা পৰিবহণ বিষয়াৰ কাৰ্যালয়ত চলি থকা উৎকোচৰ তদন্তৰ দাবী কৰিছে এতিয়া স্থানীয় দল সংগঠনে অসম জাতীয়তাবাদী যুৱ পৰিষদে চৰকাৰৰ যিটো দুৰ্নীতিৰ বিৰুদ্ধে তেওঁৰ অৱস্থান সেইটোক আমি সদায় আদৰণি জনাই আহিছোঁ কিন্তু তাৰ পাছতো তেখেতলোকে যি ডালাৰ ৰাজ বন্ধ কৰিবলৈ বিচাৰিছে আজিলৈকে কিন্তু পৰিবহণ বিভাগত আমি ডালাৰ ৰাজ যে চলি আছে সেইটো আমি দেখি আহিছোঁ যিহেতু আমি এতিয়া ছ'চিয়েল মিডিয়াত এটা ভিডিঅ' দেখিবলৈ পাইছোঁ যে পৰিবহণ বিভাগৰ কিবা বৰুৱা উপাধিধাৰী মানুহ এজনে এজন যুৱকে তেখেতক ২৫০০ টকা নে কিবা এটা টকা তেওঁলোক দি থকা আমি অফিচত কাৰ্যালয়ত প্ৰত্যক্ষ কৰিব পাৰিছোঁ সেইকাৰণে আমি এটা অসম চৰকাৰ বিশেষকৈ অসমৰ মুখ্যমন্ত্ৰীক ইয়াৰ দায়িত্ব লৈ তেখেতৰ তদন্ত কৰিবৰ কাৰণে এখন তদন্ত কমিটি বনাই দিবৰ কাৰণে আহ্বান জনাইছোঁ যিহেতু তেখেতে দুৰ্নীতিৰ বিৰুদ্ধে সবল স্থিতি লৈছে তেখেতলোকৰ আমাৰ আস্থা আছে আৰু তেখেতে যাতে এই বিষয়টো যিটো ভিডিঅ' বাহিৰ হৈছে সেই ভিডিঅ'টোৰ ওপৰত এটা তদন্ত কৰি তেখেতলোক যদি ইয়াত জড়িত আছে তেখেতলোকক শাস্তি প্ৰদান কৰাৰ ব্যৱস্থা গ্ৰহণ কৰিব লাগে যাতে অনাগত দিনত এই বিষয়া কৰ্মচাৰীসকলে এনেকুৱা ধৰণৰ ব্যৱস্থা আগন্তুক দিনত যাতে কৰিব নোৱাৰে কিন্তু এতিয়া প্ৰশ্ন হয় কিছুদিনৰ পূৰ্বে যাকে যাকে দালাল গ্ৰেপ্তাৰ কৰা চৰকাৰখনে নাকি লগাব পাৰিবনে এইসকল বিষয়া কৰ্মচাৰীক অসমীয়া প্ৰতিদিন ডিজিটেল সংবাদ